নমস্কাৰ, আজি আপোনালোকৰ মাজলৈ 2020 চনত হ'বলগীয়া DLED এক্সামৰ কিছুমান তথ্য লৈ আহিছোঁ। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এডমিশ্যন ন'টিচ ফৰ 2 ইয়েৰ ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন DLED কোৰ্ছ 2020 and 2022। ইলিজিবিলিটি ক্ৰাইটেৰিয়া, আপোনাৰ কোৱালিফিকেশ্যন লাগিব, হাই ছেকেণ্ডেৰী পাছ, হাই ছেকেণ্ডেৰী পাছ হ'ব লাগিব, আৰু হাই ছেকেণ্ডেৰী পাছত আপুনি 50% পাব লাগিব, আৰু STSCৰ কাৰণে 45% হ'লেই হ'ব, 5% ৰিলেক্সেশ্যন আছে তেওঁলোকৰ কাৰণে। তাৰপিছতে আহিলে এজ লিমিট, এজ লিমিট হ'ল আপোনাৰ 18-34 বছৰ হ'ব লাগিব STSCৰ কাৰণে, STSCৰ কাৰণে আপোনাৰ দুবছৰ আপোনাৰ ৰিলেক্সেশ্যন আছে। তাৰপিছতে আহিলে হাউ টু এপ্লাই, আপুনি ক'ৰ পৰা এপ্লাই কৰিব, ইয়াৰ বাবে ৱেবছাইট দিয়া আছে www.scert.assam.co.in-ৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছতে আহিলে এপ্লিকেশ্যন ফিজ, এপ্লিকেশ্যন ফিজত আপোনাৰ 400 টকা দিব লাগিব, 400 টকা অল কেটেগৰিজ। তাৰপিছতে আহিলে আপোনাৰ অনলাইন এপ্লিকেশ্যনৰ ডেট, অনলাইন এপ্লিকেশ্যনৰ ডেটটো আপোনাৰ 16 মাৰ্চত আৰম্ভ হ'ব আৰু 3 এপ্ৰিলত শেষ হ'ব, 16 মাৰ্চত আৰম্ভ আৰু 3 এপ্ৰিলত শেষ হ'ব। তাৰপিছতে আহিলে এডমিট কাৰ্ডৰ কথাটো, এডমিট কাৰ্ড আপোনাক ইছ্যু কৰিব 22 এপ্ৰিল তাৰিখে, 22 এপ্ৰিল তাৰিখে আপোনালোকে এডমিট কাৰ্ড পাব। তাৰপিছতে আহিলে এক্সাম ডেটৰ কথাটো, এক্সাম ডেট কেতিয়া দিয়া আছে, এক্সাম ডেট দিয়া আছে 26 এপ্ৰিল তাৰিখে আপোনালোকৰ এক্সাম হ'ব। গতিকে আজিৰ এই ভিডিঅ'টো ইমানেই আছিলে, আৰু আপোনালোকক PDFটো তলৰ ডেছক্ৰিপশ্যনত দিয়া হ'ব। গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিলে, ধন্যবাদ।